ডাঙৰ খবৰ, এতিয়াৰে পৰা কেমেৰাৰ সন্মুখত কথা ক'ব নোৱাৰিব আনন্দ মিশ্ৰাই। আনন্দ মিশ্ৰাই কেমেৰাৰ সন্মুখত বা সাংবাদিকৰ সন্মুখত মুখ মেলিব নোৱাৰিব। আনন্দ মিশ্ৰাৰ সলনি অন্য এজনে সাংবাদিকৰ সন্মুখত সকলোবোৰ কথা বিৱৰি ক'ব। আনন্দ মিশ্ৰাৰ সলনি এতিয়া মুখপাত্ৰ নিযুক্তি প্ৰদান কৰা হৈছে এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো। আনন্দ মিশ্ৰই এতিয়া আৰু কেমেৰাৰ সন্মুখত কথা ক'ব নোৱাৰিব। বিগ ব্ৰেকিং নিউজ, আনন্দ মিশ্ৰৰ ক্ষেত্ৰত ডাঙৰ এক খবৰ আহিছে। আনন্দ মিশ্ৰৰ মুখ বন্ধ কৰাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে। লখিমপুৰ আৰক্ষীৰ বাবে নিয়োগ মুখপাত্ৰ, এই মুহূৰ্তৰ ডাঙৰ খবৰ, বিগ ব্ৰেকিং নিউজ। সংবাদ মাধ্যমক সম্বোধন কৰিব অতিৰিক্ত আৰক্ষী অধীক্ষকে, এই মুহূৰ্তৰ এই নিৰ্দেশৰ ভিত্তিতে আনন্দ মিশ্ৰই নিয়োগ কৰিছে মুখপাত্ৰ। ডাঙৰ খবৰ, আনন্দ মিশ্ৰই এতিয়া আৰু কেমেৰাৰ সন্মুখত কথা ক'ব নোৱাৰিব। আনন্দ মিশ্ৰই কেমেৰাৰ সন্মুখত কথা ক'ব নোৱাৰিব। আনন্দ মিশ্ৰৰ মুখ বন্ধ কৰাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে। লখিমপুৰ আৰক্ষীৰ বাবে নিয়োগ মুখপাত্ৰ, সংবাদ মাধ্যমক সম্বোধন কৰিব অতিৰিক্ত আৰক্ষী অধীক্ষকে। 24 মে তাৰিখে এই সম্পৰ্কে দিয়া হৈছিল নিৰ্দেশ। এই নিৰ্দেশৰ ভিত্তিতে আনন্দ মিশ্ৰই নিয়োগ কৰিছে মুখপাত্ৰ। আমাৰ ওচৰত সেই নটিচখনো আছে, আমি আপোনালোকক সেই নটিচৰ কপি এটা দেখুৱাব বিচাৰিছোঁ। আনন্দ মিশ্ৰই এতিয়া আৰু কেমেৰাৰ সন্মুখত কথা ক'ব নোৱাৰিব। আনন্দ মিশ্ৰৰ মুখ বন্ধ কৰাৰ নিৰ্দেশ লখিমপুৰ আৰক্ষীৰ বাবে নিয়োগ কৰা হৈছে মুখপাত্ৰ। সংবাদ মাধ্যমক সম্বোধন কৰিব অতিৰিক্ত আৰক্ষী অধীক্ষকে। 24 মে তাৰিখে এই সম্পৰ্কে দিয়া হৈছে নিৰ্দেশ। এই নিৰ্দেশৰ ভিত্তিতে আনন্দ মিশ্ৰই নিয়োগ কৰিছে মুখপাত্ৰ। শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে লখিমপুৰলৈ অনা হৈছে আনন্দ মিশ্ৰক। নকল সোণ আৰু জাল নোটৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিছে আনন্দ মিশ্ৰই। আনন্দ মিশ্ৰই আহিয়েই লখিমপুৰত থিয় হৈ এক প্ৰকাৰে হুংকাৰ প্ৰদান কৰিছিল। তেওঁ কৈছিল যে হয় নিজে নিজে ধৰা দিয়ক নকল সোণ মাফিয়াই বা নকল সোণ বেপাৰীয়ে, আৰু নহ'লে লখিমপুৰ ত্যাগ কৰক, কিন্তু মই যদি বিচাৰি যাবলগীয়া হয় কথা বেয়া হ'ব বুলি তেওঁ কৈছিল। আৰু তাৰপিছত দেখিবলৈ পোৱা গৈছিল ইজনৰ পিছত সিজনকৈ নকল সোণ মাফিয়াই আহি থানাত উপস্থিত হৈছিল। বঙালমৰা আৰক্ষী চকীত আহি উপস্থিত হৈছিল, আত্মসমৰ্পণ কৰিছিল। এজন দুজনকৈ প্ৰায় 40-50 জনে আত্মসমৰ্পণ কৰা দেখিবলৈ পোৱা গৈছিল। আৰু সেই সময়ত আটাইতকৈ বেছি চৰ্চিত হৈ পৰিছিল আনন্দ মিশ্ৰক, কাৰণ আনন্দ মিশ্ৰক সেইটো সময়ত চৰ্চিত এইবাবেই হৈছিল কাৰণ নকল সোণৰ লগত জড়িত হৈ আছিল জোনমণিৰ মৃত্যুৰ ৰহস্য। কাৰণ জোনমণি ৰাভাৰ যেতিয়া মৃত্যু হৈছিল সেই সময়ত যিসকলে মুখ খুলিছিল তাৰ ভিতৰত প্ৰথমগৰাকীয়ে আছিল হাছিনা বেগম। হাছিনা বেগমে কৈছিল নকল সোণৰ বিৰুদ্ধে অভিযান চলাই জোনমণিৰ মৃত্যু হ'ল বুলি। হাছিনা বেগমৰ এই মন্তব্যৰ পিছতে স্পষ্ট হৈ পৰিছিল যে লখিমপুৰ নকল সোণৰ এখন ডাঙৰ বজাৰ বা লখিমপুৰৰ পৰাই নকল সোণৰ বেহা চলে। লগে লগে আনন্দ মিশ্ৰক লখিমপুৰলৈ অনা হৈছিল। আনন্দ মিশ্ৰই অভিযান আৰম্ভ কৰিছিল। অভিযান আৰম্ভ কৰাৰ লগে লগে ইজনৰ পিছত সিজনকৈ মুঠ 40-50 জনে আহি আত্মসমৰ্পণ কৰা দেখিবলৈ পোৱা গৈছিল। সাংবাদিকৰ সন্মুখত আনন্দ মিশ্ৰ জিলিকি উঠিছিল। আনন্দ মিশ্ৰক বাৰে বাৰে ফ'ল' কৰিছিল সাংবাদিকে, বিভিন্ন কেমেৰাই ফ'ল' কৰিছিল তেওঁক। বিভিন্নজনে চেলফি ল'বৰ বাবে হেতা ওপৰা কৰাও দেখিবলৈ পোৱা গৈছিল। আনন্দ মিশ্ৰই কৈছিল যে মোৰ ফটো নল'ব। আনন্দ মিশ্ৰই এই কথাও কৈছিল যে সাংবাদিকে তেওঁক ডিষ্টাৰ্ব কৰিব নালাগে বা তেওঁৰ অভিযান চলোৱাৰ সময়ত তেওঁক আমনি কৰিব নালাগে। ভিন্ন সময়ত ভিন্নজনেও মন্তব্য কৰিছিল যে আৰক্ষীক আৰক্ষীৰ ধৰণে কাম কৰিব দিব লাগে। আৰু সেইটো সময়তে এটা ডাঙৰ নিৰ্দেশনা আহিছে যে আনন্দ মিশ্ৰই এতিয়া আৰু কেমেৰাৰ সন্মুখত কথা ক'ব নোৱাৰিব। আনন্দ মিশ্ৰৰ মুখ বন্ধ কৰাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে। লখিমপুৰ আৰক্ষীৰ বাবে নিয়োগ কৰা হৈছে মুখপাত্ৰ। সংবাদ মাধ্যমক সম্বোধন কৰিব অতিৰিক্ত আৰক্ষী অধীক্ষকে। 24 মে তাৰিখে এই সম্পৰ্কে দিয়া হৈছিল নিৰ্দেশ। আৰু এই নিৰ্দেশৰ ভিত্তিতে আনন্দ মিশ্ৰই নিয়োগ কৰিছে মুখপাত্ৰ। এই নটিচখন আপুনি এবাৰ ভালদৰে চাওক, য'ত স্পষ্টভাৱে লিখা আছে যে কেমেৰাৰ সন্মুখত এতিয়াৰে পৰা আনন্দ মিশ্ৰই নহয়, এতিয়াৰে পৰা অতিৰিক্ত আৰক্ষী অধীক্ষকেহে সকলোবোৰ কথা ক'ব বা যি প্ৰশ্ন থাকে অতিৰিক্ত আৰক্ষী অধীক্ষককে সুধিব লাগিব। লখিমপুৰত যি ঘটনা ঘটি আছে বা লখিমপুৰৰ নকল সোণৰ বেহাৰ কথাই হওক বা জাল নোটৰ বেহাৰ কথাই হওক, এই বিষয়ত জানিবৰ বাবে এতিয়াৰ পৰা আনন্দ মিশ্ৰ নহয়, এতিয়াৰ পৰা মুখপাত্ৰকহে সুধিব লাগিব বা মুখপাত্ৰহে এই সন্দৰ্ভত ক'ব। আমি আপোনালোকক জনাই আছোঁ শেহতীয়াভাৱে খুবেই বেছি চৰ্চিত আনন্দ মিশ্ৰ আৰু লখিমপুৰৰ পৰা আহিছে এই ডাঙৰ খবৰটো যে আনন্দ মিশ্ৰই এতিয়া আৰু কেমেৰাৰ সন্মুখত কথা নকয় বা ক'ব নোৱাৰিব। এতিয়াৰে পৰা আনন্দ মিশ্ৰৰ সলনি মুখপাত্ৰই কথা ক'ব।